বেলতলা মহাবিদ্যালয়ৰ ছাত্ৰীৰ শ্লীলতা হানিৰ আৰোপ কোন কোন সেই মাষ্টাৰ মাইণ্ড সেই কালপ্ৰিট আৰক্ষীৰ জালত পৰিবনে বেলেগ এতিয়া কেছটো এতিয়া আমি গম পাইছোঁ কিন্তু আমাক অকণমান সময় দিয়ক এই সমগ্ৰ ঘটনাত মহাবিদ্যালয়খনৰ কেইবাগৰাকীও প্ৰাক্তন ছাত্ৰ জড়িত থকাৰ খবৰ পোৱা গৈছে এতিয়া আৰক্ষীয়ে পুংখানুপুংখভাৱে তদন্ত কৰিছে সমগ্ৰ ঘটনা হয়তো অতি সোনকালে আৰক্ষীৰ জালত পৰিব এই ঘটনাৰ আঁৰৰ মাষ্টাৰ মাইণ্ড সি আমাৰ বেয়া বেয়া ফটোবিলাক এডিট কৰি আছে তাৰপিছত মোৰ নাম্বাৰটো ভাইৰেল কৰি দিছে মোৰ লগৰ ছোৱালীবিলাকৰ নাম্বাৰ ভাইৰেল কৰি পেলাই আমাক ধমকি দি আছে সি বোলে আমাক কিবা কৰি দিব এই ঘটনাত জড়িত থকা বুলি যিগৰাকী প্ৰাক্তন ছাত্ৰৰ কথা পোহৰলৈ আহিছে সেই ছাত্ৰগৰাকীৰ মোবাইল ট্ৰেক কৰি আৰক্ষীয়ে ইতিমধ্যে সন্ধান লাভ কৰিছে বাংগালোৰত সেই ছাত্ৰগৰাকীৰ সন্ধান পোৱা গৈছে আৰু ইতিমধ্যে আৰক্ষীয়ে এই ছাত্ৰগৰাকীক বিচাৰি অভিযান আৰম্ভ কৰিছে সেই ছাত্ৰগৰাকী আৰক্ষীৰ জালত পৰিলেই এই সকলো সমগ্ৰ ঘটনাৰ তথ্য পোহৰলৈ আহিব তাৰ লগতে মহাবিদ্যালয়খনৰ কোনকেইজন বৰ্তমানৰ ছাত্ৰ জড়িত হৈ আছে এই ঘটনাত সেই সকলো তথ্য পোহৰলৈ আহিব বিশ ত্ৰিছজনীমান ছোৱালীৰ ক্ষেত্ৰত এইটো হৈছে আৰু এতিয়া ডিগ্ৰীৰ ছোৱালী দুজনীৰ তাতেও মানে মেছেজ পঠোৱা বুলি শুনিছোঁ গতিকে ডিগ্ৰীৰো দুজনী মানুহক মাজে সময়ে ফোন কৰে এনেকুৱা ধৰণে ওলাইছে আৰু কথা ছাত্ৰীৰ শ্লীলতা হানিৰ ঘটনাৰ আঁৰত যিগৰাকী ছাত্ৰ জড়িত থকাৰ খবৰ পোৱা গৈছে সেই ছাত্ৰগৰাকীক ইতিমধ্যে আৰক্ষীয়ে ট্ৰেক কৰি বাংগালোৰত থকা বুলি খবৰ পোৱা গৈছে ইতিমধ্যে আৰক্ষীয়ে সেই ছাত্ৰগৰাকীক বিচাৰি অভিযান আৰম্ভ কৰিছে আৰক্ষীৰ জালত পৰিলেই সেই ছাত্ৰগৰাকীৰ মুখৰ পৰা ওলাই পৰিব সকলো তথ্য ইতিমধ্যে এই ঘটনাত মহাবিদ্যালয়খনৰ বৰ্তমানৰ আন কেইবাগৰাকীও ছাত্ৰ জড়িত থকা বুলি জানিব পৰা গৈছে বেলতলা মহাবিদ্যালয়ৰ ছাত্ৰীৰ শ্লীলতা হানিৰ আঁৰত কোন কোন সেই মাষ্টাৰ মাইণ্ড সেই কালপ্ৰিট আৰক্ষীৰ জালত পৰিবনে বেলেগ এতিয়া কেছটো এতিয়া আমি গম পাইছোঁ কিন্তু আমাক অকণমান সময় দিয়ক এই সমগ্ৰ ঘটনাত মহাবিদ্যালয়খনৰ কেইবাগৰাকীও প্ৰাক্তন ছাত্ৰ জড়িত থকাৰ খবৰ পোৱা গৈছে এতিয়া আৰক্ষীয়ে পুংখানুপুংখভাৱে তদন্ত কৰিছে সমগ্ৰ ঘটনা হয়তো অতি সোনকালে আৰক্ষীৰ জালত পৰিব এই ঘটনাৰ আঁৰৰ মাষ্টাৰ মাইণ্ড সি আমাৰ বেয়া বেয়া ফটোবিলাক এডিট কৰি আছে তাৰপিছত মোৰ নাম্বাৰটো ভাইৰেল কৰি দিছে মোৰ লগৰ ছোৱালীবিলাকৰ নাম্বাৰ ভাইৰেল কৰি পেলাই আমাক ধমকি দি আছে সি বোলে আমাক কিবা কৰি দিব এই ঘটনাত জড়িত থকা বুলি যিগৰাকী প্ৰাক্তন ছাত্ৰৰ কথা পোহৰলৈ আহিছে সেই ছাত্ৰগৰাকীৰ মোবাইল ট্ৰেক কৰি আৰক্ষীয়ে ইতিমধ্যে সন্ধান লাভ কৰিছে বাংগালোৰত সেই ছাত্ৰগৰাকীৰ সন্ধান পোৱা গৈছে আৰু ইতিমধ্যে আৰক্ষীয়ে এই ছাত্ৰগৰাকীক বিচাৰি অভিযান আৰম্ভ কৰিছে সেই ছাত্ৰগৰাকী আৰক্ষীৰ জালত পৰিলেই এই সকলো সমগ্ৰ ঘটনাৰ তথ্য পোহৰলৈ আহিব তাৰ লগতে মহাবিদ্যালয়খনৰ কোনকেইজন বৰ্তমানৰ ছাত্ৰ জড়িত হৈ আছে এই ঘটনাত সেই সকলো তথ্য পোহৰলৈ আহিব বিশ ত্ৰিছজনীমান ছোৱালীৰ ক্ষেত্ৰত এইটো হৈছে আৰু এতিয়া ডিগ্ৰীৰ ছোৱালী দুজনীৰ তাতেও মানে মেছেজ পঠোৱা বুলি শুনিছোঁ গতিকে ডিগ্ৰীৰো দুজনী মানুহক মাজে সময়ে ফোন কৰে এনেকুৱা ধৰণে ওলাইছে আৰু কথা ছাত্ৰীৰ শ্লীলতা হানিৰ ঘটনাৰ আঁৰত যিগৰাকী ছাত্ৰ জড়িত থকাৰ খবৰ পোৱা গৈছে সেই ছাত্ৰগৰাকীক ইতিমধ্যে আৰক্ষীয়ে ট্ৰেক কৰি বাংগালোৰত থকা বুলি খবৰ পোৱা গৈছে ইতিমধ্যে আৰক্ষীয়ে সেই ছাত্ৰগৰাকীক বিচাৰি অভিযান আৰম্ভ কৰিছে আৰক্ষীৰ জালত পৰিলেই সেই ছাত্ৰগৰাকীৰ মুখৰ পৰা ওলাই পৰিব সকলো তথ্য ইতিমধ্যে এই ঘটনাত মহাবিদ্যালয়খনৰ বৰ্তমানৰ আন কেইবাগৰাকীও ছাত্ৰ জড়িত থকা বুলি জানিব পৰা গৈছে Thank you.